নমস্কার দাপোনৰ সমুদ্ৰক স্বাগতম জানাই দাপোনৰ আপোন মানুহৰ এটা নতুন খণ্ডৰ সৈতে ষ্টুডিঅ' মজিয়াত মই ৰঞ্জন আমি আজি আমাৰ ষ্টুডিঅ'ৰ মজিয়ালৈ এনে এগৰাকী শিল্পীক আমন্ত্ৰণ জনাই আনিছোঁ মঞ্চ চলচ্চিত্ৰ দূৰদৰ্শন আৰু অনাতাঁৰ আটাইকেইটা মাধ্যমতে বলিষ্ঠ অভিনয়েৰে দৰ্শকৰ মনত এক নিগাজী স্থান দখল কৰিবলৈ সক্ষম হৈছে এইজন অভিনেতাই এইজন প্ৰতিভাৱান জনপ্ৰিয় অভিনেতাই হৈছে আমাৰ সকলোৰে শ্ৰদ্ধাৰ তপন দাস আমাৰ মৰমৰ তপন দাস প্ৰিয় দৰ্শক আহকচোন পোনে পোনে শিল্পীগৰাকীৰ সৈতে আপোনালোকক পৰিচয় কৰাই দিছোঁ আৰু শিল্পীগৰাকী আজি আপোনালোকৰ আগত যি কয় সেয়া আমি শুনিবলৈ প্ৰয়াস কৰিম তপন দা নমস্কাৰ নমস্কাৰ ফিল্ড ষ্টাডীৰ উপৰিও এজন যদি সঁচাকৈ ভাল অভিনেতা হ'বলৈ হয় তেনেহ'লে তেওঁৰ কি কিখিনি গুণ থাকিব লাগে নিজকে কেনেকৈ তেওঁ প্ৰিপেয়াৰ কৰিব লাগে আচলতে কাৰণ যিহেতু আপুনি নৱপ্ৰজন্মৰ বহুতৰ বাবে আদৰ্শ আচলতে আপোনাৰ এই কথাকেইটাই মই ভাবিছোঁ যিসকলে দাপোন চেনেল চাই আছে নৱপ্ৰজন্মৰ সেইসকল অভিনেতা অভিনেত্ৰীক যথেষ্টখিনি উপকৃত কৰিব নাই আজিকালি বহুত এক্টিং স্কুল এতিয়া হৈ আছে এটা সময়ত আমাৰ সেই সময়ছোৱাত নাছিলে এক্টিং স্কুলত আৰু প্ৰশিক্ষণ পোৱা অভিনেতা শিল্পীয়ে এই কামখিনি কৰি আছে ৰাষ্ট্ৰীয় বিদ্যালয়ৰো আছে বহুতে গতিকে তাত একেবাৰে মই ভাবোঁ সুন্দৰকৈ তেওঁলোকে এইটো স্কুলিং কৰিলে বহুত বস্তু গম পাব মই সেইটো প্ৰথমতে ক'ম যে যে নিশিকাকৈ নহয় নেকি হয় এটা হেৰি থাকে মানুহৰ অভিনয়টো চবেই কৰে কেঁচুৱা এটায়ো কৰে কান্দি পেলাই মাকৰ দৃষ্টি আকৰ্ষণ কৰিব খোজে বিভিন্ন ধৰণৰ অভিনয় সেইটো বস্তু থাকেই মানুহৰ মাজত তাকে এটা প্ৰণালীবদ্ধ উপায়েৰে যেতিয়া গতি কৰা যায় সি তেতিয়া খুব দীৰ্ঘম্যাদী হয় সকলো ধৰণৰ তাৰ ৰেঞ্জটো বাঢ়ি যায় নহ'লে হয় কি দেখা যায় অসমৰ জুনিয়ৰ লেভেলত খুব ভাল খেলে ফুটবল ছিনিয়ৰ লেভেলত কিন্তু ছিনিয়ৰ লেভেলত টেকনিকেল কথাবিলাক জানিব লগা হয় যিহেতু তুমি কম্পিট কৰিবা বিশ্বমানৰ মানুহৰ লগত যদি কম্পিট কৰিব খোজা অলিম্পিক যদি খুজিব খোজা সেই টেকনিকেল কথাটো লাগিব নহয় জানো দৌৰি থকা আমাৰ দৌৰবিদগৰাকী খুব নাম কৰিছে তেখেতে যদি সেই টেকনিকেল বৈজ্ঞানিকভাৱে প্ৰশিক্ষণটো নলয় তেওঁ কম্পিট কৰিব নোৱাৰে এগৰাকী জন্মগতভাৱে সাংঘাতিক হৰিণৰ দৰে দৌৰিব পাৰে সেই হৰিণৰ দৰে দৌৰিব পাৰিলেই নহ'ব তেওঁ কিন্তু প্ৰশিক্ষণ এটা লৈ পেলাই হেৰি কম্পিট কৰিবলৈ তেওঁ জেগা এটা তেতিয়াহে বিচাৰি পাব নিশ্চয়ভাৱে খুবেই আপুনি তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে আৰু মই ভাবিছোঁ এইখিনি মুহূৰ্তত আপোনাৰ যিসকল দৰ্শকে অনুষ্ঠানটো চাই আছে এই কথাখিনিৰ পৰা নিশ্চিতভাৱে যথেষ্টখিনি উপকৃত হ'ব মই তপন দা মই এইখিনিৰ ভিতৰত কৈ খুব ভাল পাম আচলতে আপোনাৰ এই অভিনয় শৈলী কথা আপুনি যিমান কষ্টকৈ এটা চৰিত্ৰৰ মাজত সোমাই অভিনয় কৰে আপোনাৰ এই অভিনয় সম্পৰ্কে আপুনি হয়তো জানে নাজানে মই নাজানো এখন আগশাৰীৰ পেপাৰত আন্তঃৰাষ্ট্ৰীয় খ্যাতিসম্পন্ন অভিনেতা অসমৰ গৌৰৱ আদিল হুছেইনক সোধা হৈছিল আদিল হুছেইনে কৈছিল যে মই পিছতহে প্ৰশিক্ষণ লৈছোঁ মই কিন্তু তপন দাৰ অভিনয় চাই চাই অভিনয় শিকা মানুহ সেইটো আদিলৰ মহানতা মহানুভৱতা সেইটো আদিলে কৈছে যদি আদিল খুব টেলেণ্টেড খুবেই টেলেণ্টেড কাৰণ মই আদিলৰ বিষয়ে কৈ লওঁ এইখিনিতে বহুতে নাজানিব পাৰে আদিল বিবুৰাত পঢ়ি আছিল ভাড়াঘৰ এটাত যেতিয়া থাকে মই খুবেই আড্ডা দিবলৈ তাত যাওঁ কেতিয়াবা আদিলৰ তাত হেৰি নাথাকে পইচা নাথাকে আজি নাই মোৰ তাত কেতিয়াবা থাকিলে লৈ যাওঁ আমি আৰু কেইজন ৰষ্টি নামৰ এজন বন্ধু এজন আছিল খুব ভাল বন্ধু আমি একেলগে তাত খালোঁ তাৰপিছত কেতিয়াবা ঘৰত আছোঁ হঠাৎ দেখিলোঁ মাৰুতি ভেন এখন লৈ আদিল আহিছে হৰ্ণ বজাইছে ক'ত গাড়ী এখন পাইছোঁ বোলা ক'ৰ কাৰোবাৰ পৰা লৈ আহিছে আহি চন্দ্ৰপুৰ ফালে গুচি গ'লোঁ তেনেকুৱা ধৰণৰ সি খুবেই মানুহৰ লগত মিলিব পৰা খুব স্মাৰ্ট আছিল আৰু ভায়া মামাৰ লগতো কামখিনি কৰি আছিলে হয়তো সি সুযোগটো ঠিকমতে পোৱা নাছিল আৰু তেওঁলোকৰ ঘৰখনো খুবেই অধ্যয়ন পুষ্ট ঘৰ মই জনাত মোক এবাৰ কৈছিল ককাকে কেইবাটাও ভাষা ক'ব পাৰিছিল সেইটো জন্মগতভাৱে পাইছে আদিলৰ জিভাখন খুব ভাল হিন্দী ইংৰাজী খুব ভাল সাংঘাতিক ভাল আগৰ পৰা ভাল আৰু পঢ়াৰ প্ৰতি মনটো খুব আছিল অধ্যয়নৰ প্ৰতি আৰু আদিল হুছেইন একমাত্ৰ বোধ কৰোঁ অসমৰ পৰা যোৱা মই জনাত হেৰি অভিনেতা ৰাষ্ট্ৰীয় নাট্য বিদ্যালয়ত মানে তুলনামূলকভাৱে বেছি লাইব্ৰেৰীটো ব্যৱহাৰ কৰিছে এন এছ ডিৰ লাইব্ৰেৰীটো বেছি ব্যৱহাৰ কৰিছে অসংখ্য পঢ়া শুনা কৰিছে তাৰপিছতো তাৰ সেই স্পৃহাটো অধ্যয়ন স্পৃহা মানে শেষ হৈ যোৱা নাছিল এন এছ ডিৰ পৰা ওলায়ো আকৌ ইংলেণ্ডত হলেণ্ডত নে ইংলেণ্ডত আকৌ শিকিবলৈ গৈছে সেইটো এটা বেগ এটা লৈ ভিতৰত এটা টেণ্ট এটা লৈ পেলাই আমুকৰ বাৰীত টেণ্ট তম্বুটো সাজি আছে তাত থকা ঠাই নাই তাৰপিছত শিকিছে তেনেকৈ বহুত কষ্ট কৰিছে বহুত কষ্ট কৰি কৰিছে গতিকে তাৰ কথাৰ যিখিনি মহানুভৱতা সি আগৰ পৰাই অলপ বেলেগ ধাতুৰে কৰা আৰু সেইটো এতিয়া প্ৰমাণিত হৈছে খুব ভাল হয় নিশ্চিতভাৱে দুইজনে মহান অভিনেতা আৰু ইজনে নিশ্চিতভাৱে খুবেই ভাল লাগিল প্ৰিয় দৰ্শক আজি ইমান সময় দাপোনৰ আপোন মানুহত আপোনালোকে লগ পালে অসমৰ মঞ্চ আৰু চলচ্চিত্ৰৰ অপ্ৰতিদ্বন্দ্বী অভিনেতা তপন দাসক